Hello friends, আজি Microsoft Excelত প্ৰথমতে কেনেকৈ salary sheet বনাব পাৰি আৰু ইয়াৰ পৰা কেনেকৈ মাল্টিপল ইন্ডিভিজুৱেল salary slip বনাব পাৰি তাক দেখুৱা হ'ব। গতিকে ভিডিঅটো শেষলৈকে চাব। ইয়াতে মই প্ৰথমতে দেখাইছো Microsoft Excelত এখন salary sheet ফৰ্মেট ৰেডি কৰি ৰাখিছো। ইয়াতে নাম 10 জন এমপ্লয়ি নাম দিয়া আছে, ওপৰৰ হেডিং খিনি আছে এমপ্লয়ি আইডি, নেম, বেসিক salary, বেসিক আৰ্নিং, HRA, medical allowance, PF, ESI, working day, Sunday, holiday, leave, absent, payable days, total earning, total deduction, net pay আৰু এইফালে আছে বেংক একাউন্ট আৰু IFSC কোড এনে ধৰণৰ। ইয়াতে প্ৰথমতে আমি বেসিক আৰ্নিংটো উলিয়াব লাগিব। বেসিক আৰ্নিং উলিয়াবলৈ হ'লে আমি প্ৰথমতে working day, Sunday, holiday, leave, absent এইখিনি এন্ট্ৰি কৰি ল'ব লাগিব। গতিকে ইয়াতে মই working day ধৰি লৈছো 24 days, Sunday 4 days, holiday 2 days ধৰিছো আৰু এই প্ৰথমতে উলিয়াই ল'ব লাগিব আমি payable days। payable daysত আহিব working day, Sunday, holiday আৰু leave। তাৰ পিছত টোটেল ডেজত আহিব ইকুৱেল দিলো working day হ'ব, তাৰ পিছত Sunday সেলটো প্লাস হ'ব, holiday সেলটো প্লাস হ'ব, leave আৰু absent। payable days হ'ল 30 days আৰু টোটেল days হ'ল 30 days। এটা আমি এতিয়া বেসিক আৰ্নিংটো উলিয়াব লাগিব। বেসিক আৰ্নিংটো উলিয়াবলৈ হ'লে প্ৰথমতে আমি বেসিক স্যালাৰি এই সেলটো সিলেক্ট কৰিব লাগিব আৰু ইয়াক ডিভাইড কৰিব লাগিব টোটেল ডেজ, মানে মান্থটোত যিমান দিন আছে সেই ডেজ কেইটাই ডিভাইড কৰিব লাগিব ইনটু পেয়েবল ডেজ। বেসিক আৰ্নিংটো ওলাই গ'ল। এতিয়া আহিছো HRA লৈ লৈছো। HRA তেওঁ 15% পায়, তেতিয়াহ'লে বেসিক স্যালাৰি ইনটু 15% ডিভাইড কৰিলো ইনটু কৰিলো মেডিকেল এলাউন্স। মেডিকেল এলাউন্সৰ কাৰণে ইকুৱেল দিলো বেসিক স্যালাৰি ইনটু 10% ধৰি লৈছো, এন্টাৰ কৰিলো। এতিয়া আহিছো PF-ত, PF ইকুৱেল দিলো বেসিক স্যালাৰি সিলেক্ট কৰিলো ইনটু 5% ধৰিছো, এন্টাৰ কৰিলো। ESI একে ধৰণে বেসিক স্যালাৰি ইনটু 3% ধৰিছো, এন্টাৰ কৰিলো। ইয়াতে আমাৰ এতিয়া বেসিক আৰ্নিং ওলালে, HRA ওলালে, মেডিকেল এলাউন্স ওলালে, PF ওলালে আৰু ESI ওলালে। এতিয়া আমি ইয়াত দেখাম টোটেল আৰ্নিং। টোটেল আৰ্নিং হ'ব তেওঁ ইয়াতে প্লাস হ'ব, বেসিক আৰ্নিংৰ সেলটো প্লাস হ'ব, HRA প্লাস হ'ব, মেডিকেল এলাউন্স প্লাস হ'ব। ইয়াতে তিনটা সেল প্লাস হৈছে আৰু টোটেল ডিডাকশনত আহিলে PF প্লাস ESI। এতিয়া আমি নেট পে উলিয়াব লাগিব ইকুৱেল টোটেল আৰ্নিংৰ পৰা মাইনাস কৰিব লাগিব টোটেল ডিডাকশন। নেট পে ওলালে 28,080 rupees। এতিয়া আমি ধৰি লৈছো বাকি এমপ্লয়ি সকলৰ ইয়াত প্ৰথমজন এমপ্লয়ি পাৰ্সেন্টেজ সমূহ HRA, মেডিকেল এলাউন্স, PF, ESI যেনেদৰে আছে যদি একে হয় তেতিয়াহ'লে আমি এই লাইনটো সিলেক্ট কৰিলো, সিলেক্ট কৰি তললৈকে ড্ৰেগ কৰি দিলো। এতিয়া বাকি এমপ্লয়িও নেট পে এমাউন্টটো ওলাই গ'ল একেদৰে। যদি আমি এই স্যালাৰি স্লিপৰ পৰা স্যালাৰি শীটৰ পৰা যদি স্যালাৰি স্লিপ প্ৰতিজন এমপ্লয়ি ইন্ডিভিজুৱেলি উলিয়াব বিচাৰো তেতিয়াহ'লে আমি Microsoft Excelত গৈ এখন আমি অলৰেডি স্যালাৰি স্লিপ ফৰ্মেট এটা ৰেডি কৰি ৰাখিছো। ইয়াতে আমি ডাটাসমূহ এন্ট্ৰি কৰিব পাৰোঁ। কিন্তু যদি আমি শীটখনৰ পৰা চাই ইয়াত এন্ট্ৰি কৰো প্ৰতিজন এমপ্লয়িৰ কাৰণে ইন্ডিভিজুৱেলি ডাটাসমূহ এন্ট্ৰি কৰোঁতে যথেষ্ট টাইম লাগিব। আৰু ইয়াক শৰ্টকে কৰিবলৈ হ'লে প্ৰথমতে আমি ইয়াতে মই দেখাই দিছো। প্ৰথমতে দিছো কোম্পানী নেম, স্যালাৰি স্লিপ নৱেম্বৰ 2022 বুলি ধৰি লৈছো। ইয়াতে এমপ্লয়ি আইডি দিছো, এমপ্লয়ি নেম দিছো, বেংক একাউন্ট, IFSC কোড আৰু ইফালে দিছো working day, Sunday, holiday, leave আৰু ইফালে আছে টোটেল আৰ্নিং আৰু ইফালে আছে টোটেল ডিডাকশন। এতিয়া আমি এই ব্ল্যাঙ্ক থকা সেলবিলাকত আমি ডাটাসমূহ এন্ট্ৰি কৰিব লাগে। ইয়াৰ কাৰণে আমি যাব লাগিব মেইলিঙত গৈ পেলাই মই ইয়াৰ আগতে আৰু এটা বস্তু দেখাই দিছো। ইয়াতে Microsoft Excelটো আমি সেভ কৰিব লাগিব। লৈ লৈছো আমি ডেস্কটপতে সেভ কৰিছো। ৰিপ্লেস কৰি দিছো যেহেতু মই আগতে সেভ কৰা আছিল। এতিয়া আমি ইয়াতে যাব লাগিব সিলেক্ট ৰিচিপিয়েন্ট, মেইলিঙত গৈ পেলাই সিলেক্ট ৰিচিপিয়েন্ট, ইয়াত ইউজ এক্সিস্টিং লিষ্ট। ডেস্কটপত গলো, স্যালাৰি শীট সিলেক্ট কৰিলো। ইয়াৰ প্ৰথম শীটখনে আমাৰ ডাটাখিনি ল'ব লগা, সিলেক্ট কৰিলো, ওকে কৰিলো। এতিয়া আপুনি চাব ইনচাৰ্ট মাৰ্জ ফিল্ড, ইয়াতে গোটেই ডাটাখিনি প্ৰথম হেডিংখিনি ইয়াতে আহি গৈছে।
এডিট চিলেক্ট কৰিলোঁ, ইয়াত ক্লিক কৰিলোঁ, চেলটো ইয়াত যিহেতু লাগে এমপ্লয়ী আইডি আমি এইবোৰ প্ৰিভিউ কৰিব ৰাখিব পাৰোঁ। প্ৰিভিউ কৰিলোঁ, এমপ্লয়ী নেম, বেংক একাউণ্ট, আইএফএছচি কোড দিলোঁ, ৱৰ্কিং ডেট দিলোঁ সানডে, হলিডে, লিভ, ইয়াৰ পিছত আহিলোঁ আৰ্নিঙৰ বেচিক চেলাৰী তেওঁ পাব, মেডিকেল এলাউন্স, এইচআৰএ, আৰু এইফালে আহিলে ডিডাকশ্যনত প্ৰথমতে দিয়া আছে PF ল'লোঁ, ESI আৰু আদাৰ্ছ যিহেতু নাই গতিকে এইটো চেল ব্লেংক থাকিব। এতিয়া কৰিব লাগিব টোটেল আৰ্নিং আৰু এইফালে আহিলে টোটেল ডিডাকশ্যন আৰু শেষত ল'ব লাগিব নেট পে। আপোনালোকে এতিয়া ওপৰৰ ফালে এটা বুটন দেখিছে, এই বুটনটোত ক্লিক কৰি দিলে প্ৰতিজন এমপ্লয়ী ডাটাসমূহ আপোনালোকে ইয়াত দেখা পাব। এতিয়া মই ক্লিক কৰি দিছোঁ, দেখিছে চেঞ্জ হৈ গৈছে নিজে 10জন এমপ্লয়ী আছে, 10জনৰ ডাটাসমূহ এনেকৈ চাব পাৰোঁ। যদি ধৰি লৈছোঁ আপোনালোকে এই 10জন এমপ্লয়ী একেলগে প্ৰিণ্ট দিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে যাব লাগিব ফিনিচিং এণ্ড মাৰ্জ, ইয়াতে গৈ এডিট ইণ্ডিভিজুৱেল ডকুমেণ্টছ ক্লিক কৰিলে যদি অল লাগে অল কৰিব পাৰে, যেনেধৰণে লাগে তেনেকৈ ইয়াত চিলেক্ট কৰি ল'ব পাৰে। অ'কে কৰিলে এতিয়া ইয়াতে চাব আপোনাৰ 10জন এমপ্লয়ী ডাটা আহি গৈছে। 1 নম্বৰ 1 2 3 4 5 6 7 8 9 আৰু 10। এতিয়া আপোনালোকে ছেভ কৰি ৰাখি দিব পাৰে বা প্ৰিণ্ট কৰি ল'ব পাৰে।